চ' গাইজ, এইকেইদিন যিহেতু আমি লকডাউন হৈ আছোঁ, চ' ঘৰতে আছোঁ, ভাবিলোঁ আজি এটা নতুন বস্তু এটা বনাইছোঁ। মই ইউটিউবত চাইছিলোঁ সেইদিনাখন, ইয়াত দিয়া আছে নৰসিংহ, নৰসিংহ, পিঁয়াজ আৰু অকণমান হালধি, ৰেড চিলি আৰু অকণমান মছলা দিয়া আছে। এইকেইটা আমি পকৰি বনাম। আৰু আজিৰ ৰেচিপিটো হ'ব কি আপোনাৰ ৰাজস্থানী ষ্টাইলত পকৰি কাৰীটো, মানে পকৰি যে দাইলত বুলি ক'ব পাৰি আৰু, কাৰীটো যে পকৰি দি পেলাই যিটো কাৰী বনাই সেইটো বনাম। চ' ইয়াত আমি বেচন দিম অলপ, তেওঁলোকে বেলেগ আটা লয় কিন্তু আমি ইয়াত যিহেতু সেইটো আটা পাবলৈ নাই, কিবা কুটু আটা নে কিবা এটা কয় সেইটো। চ' সেইকাৰণে বেচন দিছোঁ, বেচন দি পেলাই পকৰিখিনি দিম। তাৰপিছত ইয়াত এটা আলু দিম, বইল বইল কৰি থোৱা আছে আলুটো। চ' এইখিনি ধুনীয়াকৈ সানিম, তাৰপিছত পকৰি বনাম। তাৰপিছত কাৰীটো বনাবলৈ দৈখি লাগিব, দৈখিৰ লগত অলপ আটা ল'ম। চ' অলপ আটা লৈছোঁ, আটাখিনি অলপ মই ভাজি লৈছোঁ, এইখিনি ধুনীয়াকৈ অলপ গৰম কৰি লৈছোঁ। চ' প্ৰথমতে আমি পকৰি যিটো মিশ্ৰণ আছে সেই পকৰি মিশ্ৰণটো বনাই লওঁ। ইয়াতে বেচনখিনি দি দিম, ইয়াতে বেচনখিনি দি দিলোঁ, এইখিনি ধুনীয়াকৈ সানি ল'ম। অলপ অকণমান নিমখ দিম জোখ অনুসাৰে। তাৰপিছত কি কৰিম, ইয়াতে যিটো আলু বইল কৰিছোঁ আলু বইলটো দি পেলাই ধুনীয়াকৈ সানি পেলাম। যিখিনি বইল আলু আছে বইল আলু দিলোঁ, ইয়াতে অলপ বেচন আৰু ময়দা দিছোঁ, ধুনীয়াকৈ এইখিনি সানি ল'ম। হাতটো ভালকৈ ধুই ল'ব আপোনালোকে, যিহেতু তাতে কৰোণা ভাইৰাছৰ এইকেইদিন হেৰি হৈ আছে। চ' দেখিছে একদম পূৰা পনীয়া নকৰিব, এনেকুৱা কৰিব একদম, যাতে বস্তুটো গোল গোল কৰিব পাৰোঁ, এনেকৈ ডাঠ কৰিব। এইটো চাওক, এনেকৈ গোল গোল, যেনে আমি এনেকৈ এনেকৈ গোল গোল কৰিব পাৰোঁ, এইটো ধুনীয়া দেখিছে, ধুনীয়া এনেকৈ গোল হৈ গৈছে, এনেকুৱা কৰিব। আৰু এইখিনি ধুনীয়াকৈ ভাজি পেলাই, চ' দেখিছে এনেকৈ ধুনীয়াকৈ তেলখিনি গৰম হৈছে। তাৰপিছত এইটো যিটো লাডু আছে, এনেকৈ সৰু সৰু গোটা কৰি ইয়াত লাডুটো দিব লাগিব। তেলটো বেছিকৈ গৰম কৰি ল'ব নিদিব, এনেকৈ যাতে যিটো টেম্পেচাৰ আছে সেই টেম্পেচাৰ হয়। আৰু তেলটো অকণমান দিব, বেছিকৈ নিদিব, তেলটো বেছি হ'লে বেয়া। চ' এনেকৈ ধুনীয়াকৈ ভাজি ল'ম মই এতিয়া এইখিনি। চ' দেখিছে ধুনীয়াকৈ এইখিনি সিজি আছে, আৰু গেছটো আপোনাক অলপ কমাই থ'ব, বেছিকৈ নিদিব। আৰু মই আইতাক খুচৰিব লগাই দিছোঁ বোলে। চ' পকৰিখিনি সিজিলে বেছিকৈ সিজাব নালাগে, কাৰণ পিছতো সিজিব। এনেখিনি কাঢ়ি লৈছোঁ ইয়াতে, এইখিনি আলুখিনি থাকি যোৱাখিনি। চ' এই কেৰাহীটো আচলতে আমাৰ জুইটো বনোৱা হয় কাৰণে এনেকুৱা কালাৰটো হৈছে। আৰু এই কেৰাহীটো কি হয়, বস্তু লাগি নধৰে বনালে। এতিয়া মই কি কৰিম, যিটো কাৰী বনাবলৈ যিটো মিশ্ৰণ আছে সেই মিশ্ৰণটো মই বনাই ল'ম এতিয়া। চ' এইটো চৰিয়া লৈছোঁ, ইয়াত দিব লাগিব দৈ গাখীৰ। চ' দৈ গাখীৰটো দিম, ইয়াতে গুখি ল'ম, কাপ দিছোঁ আৰু দিম অলপ টোটেল দুবাতি দিছোঁ গাখীৰ। ইয়াত পানীটো মিক্স নকৰিলে অলপ পানীও আছে, আৰু গাখীৰটো খাবলৈ বৰ ধুনীয়া হয়তো। চ' এইখিনি ধুনীয়াকৈ ভাঙিব লাগিব এতিয়া, এইখিনিয়ে মেইন কথাটো, এইখিনি ঘুণালাটোৱে মেইন কথাটো। ইয়াত যিটো আটা আছিলে আটাখিনি দি দিম এতিয়া। ইয়াত দিম হালধি, হালধি অকণমান সৰহকৈ দিম, ইমানো বেছি নহয়, অকণমান সৰহকৈ দিম। চ' সেয়া হালধি আৰু অকণমান দিম, বছ হৈ যাব। তাৰপিছত ইয়াত দিম এতিয়া ৰেড চিলি অলপ, ৰেড চিলিটো অলপ সৰহকৈ দিম যাতে কালাৰটো আহে। চ' ৰেড চিলি বাকী অলপ অলপ মছলা দিম ইয়াতে, এইখিনি গুণালিব লাগিব, নিজে কালাৰ এটা আহিছে। এতিয়া বাকী যি মছলা দিয়ে আপোনালোকে দিব ইয়াতে, মই অলপ চিকেন মছলা, চিকেন মছলা দিম, বাহিৰলৈ ওলাই যাব পৰা নাই যিহেতু, মছলা যিখিনি আছে সেইখিনিকে দিম আৰু ঘৰত দিয়া। চ' গোটেই বস্তুখিনি দি ল'লোঁ এতিয়া অলপ, এতিয়াতো পূৰা গুণালি গুণালি একদম, এইখিনি যিখিনি যে ভাঙি পেলাব লাগিব গোটেইখিনি। ধুনীয়াকৈ দেখিছে, অকণো চিন চাপ নাই, একদম পূৰা পনীয়া কৰি লৈছোঁ। এনেকৈ পনীয়া কৰি ল'ব, অলপ যদি ডাঠ হয় পানী দি দিব। চ' মোৰ যিহেতু ডাঠ হোৱা নাই পানী দিয়া। আৰু এই বস্তু দেখিছে আপোনালোকে, এডাল আজিকালি দেখিবলৈ নাইকিয়া হৈ থাকিলে, এডাল কি কৰিব আৰু কমেণ্টত জনাবচোন। মই এডাল আপোনালোকক দেখাবৰ কাৰণে ভিডিঅ'টো তুলিছোঁ। চ' হৈ গ'ল, মোক যোনটো লাগিছিলে সিমানটো হৈছে। চক এনেকুৱা অলপ মিশ্ৰণটো, এনেকৈ যাতে ৰখি নাযায়, ইমান পনীয়াও নল'ব।
হয়ে গেল এটা আর আর সোনালি বন লাগে দেখিছে কালারটো কি এটা কেরাহীখন গরম করব লাগবে সো এফেলা কেরাহী গরম হয়ে আছে আর মানে এখানে তেল মারব লো জিরা এক চামচ জিরা তারপর জলকিয়া দুটা অকমানি সর তেজপাত আর নরসিংহ পাত তেলখিনি যেটা গরম হব তো এইখানে দিয়ে দিম তো তেলখিনি প্রথমতে পুরা জ্বলাই লব লাগবে তেলখিনি গরম হয়ে গেল এটা আমি বস্তুখিনি দিয়ে দিম ভাজি লম অলপ এটা বেশি তেল দিব নালাগে ইমান বিফালে বেয়া জিরাটো দিয়া মতো বড় ধুনিয়া গোন্ধ এটা আছে সো হয়ে গেল এখানে এটা এখানে দিয়ে দিম এটা ইয়াত তো পানিখিনি মই এখানে দিয়া নাছিলোঁ যাতে ইয়াত যিখিনি থাকে এইখিনি কেনেকৈ দি দিব পাৰোঁ এটা বেছি ডাঠো নহয় বেছি পনীয়াও নহয় এই দেখিছে এতিয়া তেনেকৈ এইখিনি সিজাব লাগিব পানী অকণমান লাগিব আৰু সো পানী দিলোঁ আৰু মেইন বস্তুটো দিয়াই নাই এতিয়া কি কৰিম ইয়াত যিখিনি নিমখ আছে জোখ অনুসাৰে আপোনালোকে যিমানটো বনাইছে সিমানটো অনুসৰি নিমখখিনি দিব লাগিব এতিয়া মই এতিয়া নিমখ দিম সো নিমখ দিম জোখ অনুসাৰে হ'বনে এতিয়া সিজিলে হ'ল আৰু পকৰিখিনি কেতিয়া দিব লাগে আপোনালোকক দেখাই আছোঁ এতিয়া অকণমান সিজিবলৈ দিম সো দেখিছে ধুনীয়াকৈ সিজি আছে আৰু এই ফেনবোৰ যে উঠিছে কিয় উঠিছে এইবিলাক মানে গাখীৰ যিহেতু আমি দিছোঁ সো সেইকাৰণে ফেনবিলাক উঠি আহিছে এতিয়া সিজাব লাগিব বাহিৰৰ পৰা মামাই কৈছে যে ধুনীয়া গোন্ধ গৈছে বোলে সো খাবলৈ চাগে ভালেই হ'ব সো মই লৰাইছোঁ যাতে এইটো পৰি নাযায় পাছত ধুনীয়াকৈ যিটো সিজি আছে এতিয়া পকৰিখিনি দি দিম ঘৰৰ পাঁচটা মানুহ সেইকাৰণে পাঁচটা পকৰি বনাইছোঁ সো আপোনালোকে বনাই চাব এইটো এই কাৰীটো সো হৈ গ'ল লাহে লাহে এইটো মানে ডাঠ হ'ব আৰম্ভ কৰিলে এতিয়া গেছটো অফ কৰি দিম আৰু হৈ গ'ল এইটো সেইযে পকৰিকেইটাকেইটা সো আপোনালোকে এইটো ট্ৰাই কৰিব খাবলৈ মানে আপুনি ডোচা খাইছে ন ডোচাৰ লগত যিটো চাম্বাৰ দিয়াটো লিখা প্ৰায় অকণমান টেষ্টটো একেই সো যদি ভিডিঅ' ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব